আপনি প্রথমতে সামগ্রিক সমস্যাটা আপনার কাউন্টার ধরা নাছিল, কিন্তু আজির পরিবেশের পাশে কেনেকুৱা দেখিছে? চাওক, আৰু দুদিনৰ ভিতৰতে উপ নিৰ্বাচনৰ দিন ঘোষণা হ'ব। সেই নিমিত্তে আমি পাঁচটা বিধানসভা সমষ্টিৰ কাৰণে যি আমাৰ প্ৰস্তুতি তুংগত ৰাখিছিলোঁ, আৰু আজি চামগুৰি সমষ্টিত আমাৰ পৃষ্ঠপোষক সন্মিলন মাত্ৰ দুটা মণ্ডলক লৈ আছিল। আজি ইয়াত উপস্থিত হৈ যিটো এই অঞ্চলৰ ৰাইজৰ উৎসাহ উদ্দীপনা, আমাৰ সন্মানীয় কাৰ্যকৰ্তা মণ্ডলবাদীৰ উৎসাহ উদ্দীপনা, ই দেখি আমাৰ নিশ্চিত হৈছে যে চামগুৰি ভাৰতীয় জনতা পাৰ্টি আমাৰ মিত্ৰগোষ্ঠীৰ অপ্ৰতিৰোধ। লিডাৰশ্বিপে নামানে এই দলৰ আভ্যন্তৰীণ কণ্ডলতে জড়িত, আৰু তেওঁলোকে কি জনতাক শাসন দিব? তেওঁ কিন্তু এইটোহে কৈছে যে মুখ্যমন্ত্ৰীয়ে বিভ্ৰান্তি কৰি পেলাই সাংবাদিকক চুক্ষলেপি দিছে বুলি কৈছে। কোনো সাংবাদিকক চুক্ষলেপি দিব নালাগে, তেওঁলোকে দি আছিলে যোৱাকালি পইচা সোমাই গল ধন, এইসকল মানে উদ্যোগী বা উদ্যমী যুৱ যুৱতী সুধিব আৰ্থিক সংকটত কোন ভুগিছে। জল জীৱন মিছনৰ কামবিলাক হব, কামবিলাক কিছু স্থবিৰ হৈ আছে, আৰু সেইকাৰণে যিটো পেমেণ্ট কিছুদিন ধৰি বন্ধ আছে, আৰু নিশ্চিতভাৱে পেমেণ্ট পাব, কিন্তু অকণমান টাইম লাগিব, সেইকাৰণে কামবিলাকো ভাল হ'ব লাগিব, কামবিলাক খৰতকীয়া হওক। জনতাক পানী খোৱাৰ কাৰণে আঁচনি দিয়া হৈছে, আৰু নিশ্চিতভাৱে জনতাই পানী খাব পাৰিলে পেমেণ্টো পাব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।